তেল পেলাই দিছে এই এই 105 টকিয়ার জামানাত এতু পালতে তেল পেলাই দিছে কোরা সা ভগবান মোরা আমার লগত ভুল এইয়া এইয়া খেলি আছে ইটস মাই লাইফ মাসে ওই ও এইয়া নেরিপা সো হে গাইস সো পুনপ্রথমে একদম ভিডিওটো স্টার্ট কৰা আগতে মোৰ ফালৰ পৰা সকলোকে একদম ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনালো সকলো সুখত থাকা সকলো হাঁহি ফূৰ্তি ধেমালি মুঠতে সব কৰি থাকা আৰু মোক মোৰ ভিডিঅ' চাই থাকা সো ৱেলকাম টু চেনেল চাৰি নিবিজ ডায়েৰী এণ্ড আনাদাৰ ডে এণ্ড আনাদাৰ ব্লগ সো আজি হৈ গ'ল ৰঙালী বিহু মানে আজি 15 তাৰিখ আৰু আজি ব্লগটো ষ্টাৰ্ট দিছোঁ ব্লগ কাইলৈ চাবলৈ পাবা তাৰপিছত আজি এতিয়া মই গা পা ধুই ওলাই মেলি জানিছোঁ কালাৰটো অকণমান কিবা লাগিছে বা নতুন কালাৰ ট্ৰাই কৰিছোঁ আৰু মই যাওঁ এতিয়া ওলাই মই আৰু লগা বিহু বুলি কাৰণ আমাৰ ইয়াত এবাৰ হুঁচৰি চুচৰি নাই এই শুনিছে ভাগৱত ভাগৱত চলি আছে এইটো একেবাৰে হুঁচৰি নাই সন্ধিয়া আকৌ ভাগৱত যাম চ' এজ ইউজুৱেল আৰু এতিয়া দিনত যাওঁ ওলাই কুচ বিহু বুলি কিবা এটা খাই আহোঁগৈ আৰু নে কি কোৱা আৰু আজি মোৰ লগত কেচটা হ'ল কি হ'ল মই এখন দেখিছোঁ এখন খুলি থোৱা আছে মানে পাপা কালি চাৰিআলি গৈছিলে গাড়ী লৈ আৰু আহি পেলাই চাবি অন কৰি মানে গাড়ীতে চাবি লগাই থৈ চাবি অনে হৈ থাকিলে আৰু গোটেই ৰাতিটো সন্ধিয়াৰ পৰা আজি দিনৰ 11টা বজালৈকে গাড়ী চাবি অনে হৈ থাকিলে আৰু বেটেৰী বহি দেৰি হৈ গ'ল একেবাৰে ৰাতিপুৱা মই 11টা বজাত চাবি বিচাৰি বিচাৰি মানে কিবা এটা কাৰণত চাবিটো বিচাৰি ঘূৰি ফুৰিছিলোঁ বিচাৰি বিচাৰি চাওঁতে দেখিছোঁ যে গাড়ীত চাবি লাগি আছে গাড়ী চাবি লাগি আছে গাড়ী অন হৈ আছে বেটেৰী একো কাম নহয় বেটেৰী ডেড চ' অথনি গোটেই খুলি মেলি ঠেলিলোঁ মেলিলোঁ তেতিয়াও কাম নিদিলে ষ্টাৰ্ট নহ'লে মানে একেবাৰে ডেড হৈ গ'ল তাৰপাছত এতিয়া বেটেৰীটো চাৰ্জ দিব নিছ নতুন গাড়ী এবছৰ হোৱাই নাই এবছৰ হ'ব এবছৰ ভিডিঅ' বনামেই তাৰপিছত এতিয়া যাওঁ নগাঁও আহি আছে মই যাওঁ বাইক লৈ আৰু ভকত আমাৰ তোৰ পেটৰ বিষ বোলে হে অ' আকৌ চিপ্ছ লৈ আহিছে ই হে তোৰ পেটৰ বিষ নহয় জানো ইয়াৰ পেটৰ বিষ ই 7 দিন একদম তাতে আছে আজি লাষ্ট হয় দেই কাইলৈ ভাওনা হয় আৰু এতিয়া মই যাওঁ নাই চ' গাইজ মই টি চাৰ্টটো সলাই আহিলোগৈ কাৰণ হালধীয়া টি চাৰ্টটোৱে মোক বহুতেই ক'লে যে ভাল লগা নাই দেখাত সেইটো কাৰণে মই টি চাৰ্টটো সলাই আহিলোগৈ আৰু এইটো নগা আহিলে আৰু আমি লৈ যাম আজি এখন পালচাৰ 220 মই যে কালি কৈছিলোঁ মামা আহিছে গুৱাহাটীৰ পৰা এইখন গুৱাহাটীত মই চোৱা থকা দেখিছোঁ আগতে বহুত পুৰণা ব্লগত মই এখন লৈ গৈছোঁ ব্লগ বনাইছিলোঁ তাৰপৰা তেল ফুল হৈ আছে মানে দুঘাত কমি আছে আৰু আমি যাওঁ এতিয়া কেইটা খাবলৈ ওলাই বিহু বুলি এইখন আকৌ মঙল আকৌ আকৌ মঙলবাৰে এখন গুৱাহাটী নাজানো ময়ো যাবলৈ আছোঁ দেই মই কাৰণ মোৰ দেওবাৰে যোৱা কথা আছে খালি যদি বিতম্বাই কয় যে একেলগে যাওঁ বুলি তেতিয়া দুইটাই একেটা বাইকতে যাম ঠিক আছে এতিয়া ব্লগটো গাইজ এইখন বালিমাহী অ' চ' গাইজ এইখন বালিমাহী আমি ইয়ালৈকে আহিছোঁ বহুত মানুহ লোৱা আজি হে বিহু মানুহ হ'বই নামি খোৱাটো খামি বুঝছে আৰু বাইকৰ এই ভাইজাটো ভাল লাগিছে দেখি পেলাই দেই মামা চ' গাইজ আমি বাবা পা খাই এতিয়া ওলালোঁ নান চিকেন বাটাৰ মছলা একদম খাই পেট ভৰ্তি আৰু নগাই এইখিনিত কিবা তাৰ কাৰণে চিপ্ছ চিপ্ছ লৈছে গমটি এইখন এইখন কি চৰি বালিমাহীত আজি খালোহি ত' সকলোকে মোৰ ফালৰ পৰা হেপী বিহু মই আগতেও ক'লোঁ এতিয়াও কৈছোঁ এতিয়া যাওঁ ভাগৱতো আছে ৰাতিলৈ তালৈ যাব লাগিব ব্লগ কণ্টিনিউ হৈ থাকিব ডেইলি ব্লগ আৰু এই বাইকখন চলাই কিবা এটা আৰাম লাগিছে মোৰ এই মানে 220খন চলাই মই এন এছখন চলাই চলাই কিবা মানে কিবা বেলেগ এটা ফিল পাই গৈছিলোঁ তাৰপৰা এতিয়া দাদা 220 এই কি 220 হাই 250খন চলাই থাকোঁ কেতিয়া 250খন এতিয়া এইখন চলাই কেইটা ভাল লাগিছে চ' গাইজ এতিয়া সন্ধিয়া হৈ গ'ল আৰু মই নামঘৰলৈ আমি ৰেডি আজি বিহু দিনাখন আৰু মোক কেনেকুৱা লাগিছে জনাব আৰু আমাৰ লগত আছে আমাৰ দেউ বোলা আমি যাওঁ আৰু আজি আমি গোটেই ৰাতিটো থাকিম গোটেই ৰাতিটো মানে আৰু তলা মাৰিব লাগিব ৰ ঘৰত কোন নাই আজি গোটেই ৰাতিটো থাকিম আৰু গোটেই ৰাতিটো ব্লগ বনাই থাকিম কাৰণ আজি শেষ ৰাতি আৰু আমি মানে ৰাতি আছোঁ দেই 2-3টালৈকে আছোঁ গোটেই ৰাতিপুৱালৈকে নাই আজি ভাবিছোঁ ৰাতিপুৱালৈকে থাকোঁ বুলি কি হয় আই ডণ্ট ন' খাই আজি লাষ্টৰ দিনা বুলি মই লাষ্টৰ চাকি এখন জ্বলাবলৈ আহিছোঁ আৰু লগত আহিছোঁ আমাৰ ডেইলি দিব এতিয়া ৰাতি 10টা বাজিছে আৰু আমি ভাগৱতৰ পৰা আহি আছোঁ তাৰপৰা আমাৰ লগত হ'ল এইয়া
খেলিয়াছে ইটস মাই লাইফ নাও এন্ড নেভার নেভার রগা বাইকৰ তেল শেষ হ'ল আৰু আমি ভকতবৃন্দ হৈ ঘূৰি ফুৰিছোঁ এইটো হেৰি ৰাস্তা ফেটাগাঁও ৰাস্তা ফেটাগাঁও ফেটাগাঁও নহয় পূজাৰীচুক মানুহে ঘূৰি ফুৰিছে অ' মানুহটোৱে আমাক বিহু মাৰিবলৈ আহিছিলো ভাবিছিলে তহঁতি বিহু মাৰিবলৈ আহি গমেই নাপাওঁ তেওঁলোকে আছে নাই বাইকত বুলি কৈছে বিহু বুলিয়ে কবি দেই অঁ ভাগত বুলি নকবি চ' গাইজ আমাৰ এতিয়া পানী বটল মানে পানী বটল বিচাৰি ফুৰিছোঁ তেল নিবলৈ কাৰণ ডিপু আহিলে ডিপু স্কুটি এতিয়া ঘূৰি ফুৰিছোঁ এতিয়া অ' বাবা খোলা আছেনে খোলা আছে এইবিলাক এখন বন্ধ কৰি দিয়া আগত মানে সামৰা নাই দিলে বস্তু অ' এতিয়া মানে হেৰি তেল দিয়ে নে পানী দিব তেল দিয়ে নে নাজানো কিনা নাজানো লাগে নে হেৰি ৰখি আছে বহুত দূৰত এটা বেলেগ তেল ডিপু হয় সেই তেল ডিপুটো বন্ধ কৰি একচুৱেলি ইয়াৰ পৰা এইখিনি ওচৰতে লাভ পৰি থকা পানী বটল কিনিব পাম নি বাৰু পানী ৱেষ্ট কৰিলোঁ গাইজ দুখ লাগিছে কিন্তু দাইটো নধৰিব আৰু অলে কিবাকৈ পেট্ৰল অকণমান বটলকেইটাত দিয়কচোন অলে কিবাকৈ পেট্ৰল ইয়াত দিয়কচোন অঁ দিব মাজতে ৰুল লেছলে নিদিয়া নি বাৰু কিন্তু উপায় নাই বেয়া বিপদত পৰিছোঁ মানে এইটো কিমান সোমাব বাৰু দিয়ক 50 টকা দিয়ক পইচা দে দে খুচুৱা নাই জেগাখন ভাল লাগে কি ভিডিঅ' এটা শ্বুট কৰিলে ভাল হ'ব আকৌ সেইকেইটা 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 ৰখি আছে আধা বোধে মানে তোমাৰ গাড়ীৰ জুই নটাতে ওলালো এই 10:30 হ'ব হ'ল তাৰপাছত হয় নহয় কিহৰ খাব লাগিলে কৈ দে তহঁতি চা মই কচম কৈছিলো যে মোক যেন নকলি সেইটো কাৰণে তোৰ ইয়ালে কোনে ফোন কৰা নাই কৈ দে ফোনৰ ফোন মাৰিছে বেলেগৰ ঠাণ্ডাত যাব কিবা তেল আছে ই হলেও তেল ফুল্টি কৰিব সেইটো কাৰণে মোক ব্লগ বনাবলৈ কৈছে আমাৰ ব্লগ বনাইছে ই কৈছে মোক ব্লগ বনাবলৈ বতৰ বহুত বেয়া কৰিছে দেই মোক চাবলৈ কৈছিলে আপুনি তেল পেলাই দিছে ১০৫ টকীয়া জামানাত তেল পেলাই দিছে ক'ত আছা ভগৱান মোদীজী ক'ত আছে 80 মই নামাৰো আকৌ বিশ্বকাপ আহিলে দে শুদ্ধ পগলা বুলি আকৌ আগে কয় আকৌ একদম শুদ্ধ পগলা বুলি আকৌ একদম আগে কয় এটা পগলা শুই আছে এটা পগলা শুই আছে বিহু আৰু অতি সোনকালে নামঘৰতে হ'ব আমাৰ এখন নতুন ভাওনা নামটো হৈ গ'ল কুবেৰেশ্বৰ উপাখ্যান অজান দৈত্য বধ আৰু কুবেৰেশ্বৰ ল'ম মই অজান দৈত্য ল'ব ই ডেনিছ দে ল'ব দুধ লগাই ল'ব দুটো ভায়েক ইয়াৰ মা আহি আছে কি নাযাওঁ বাই বাই গুড নাইট আৰু মাহঁত গ'লগৈ মই নাযাওঁ এতিয়া মই দেৰিকৈ যাম একেবাৰে ৰাতিপুৱা নহয় টোপনি আহিলে গুচি যাম যে চাৰিটাত যাম আমি আৰু ইয়াত এখন শিশু স্পৰ্টছ পাৰ্ক হ'ব আমাৰ
মিনাৰ ফেকে এমএলএ দিছে আমি ভানা পেলা সাইড দিন একদম ধুনিয়াকে সাকি দিলে মাজৰ এবা হেই দি দিম কিবাটা দিম আ দিনত 6 টাকা পৰিছ গিতা 6 টাকা পৰিছাৰ আবি সব আহে আমি সবে আকিম থিম দুৰিম গিম হেৰি ভাউৰিয়া কি বলে দিম সবকে এ নহয় কেলে কি শ্ৰী কৃষ্ণ আকি বলে দি তাৰ তাৰিম লজিক বুজাই দিলে তার টেটো তো পাগল হয়ে গলো মানে মই কোমেন ব্লগত দেখাম বাৰু কালি ডেইলি ব্লগ আহি আছে কাইলে আকৌ বড়া নতুন কেনা সো গাইজ আজি আজিলে আমি যাওঁ তাপা কাল কাইলে 11টা বজালে শেষে হৈ যাব আৰু তেতিয়ালে মই সাৰু নাপাম চাগে আহিব নাপাম সেইকাৰণে একদম ভালকৈ খোৱা এটা কৰি বাই বাই দি কাইলে আকৌ ভাওনা ব্লগ আৰম্ভ কৰিম এই ব্লগটো এনে খৰাব যদি ভাল লাগে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা জয়িত বাই বাই।